একো ভিন্তাধাৰা নাই কিন্তু ক'ত থাকিবা কি কেনেকে পঢ়িব মই আজিলৈকে ভাবি পোৱা নাই নাভাবো মই চলি আছে মোৰ অন্তৰ লাগে নেকি আৰু লাগে ন মৰম অভিমানে তুমি আচলতে গোটেই দুটা বস্তু থাকে স্থিতি আৰু পৰিস্থিতি স্থিতিটো মই পৰিস্থিতিটো বাকী ঘটি থকা ঘটনাখিনি মই কেনেকৈ লৈছোঁ যিকোনো ঘটনাই ঘটিব পাৰে তাৰ কাৰণে সাজু থাকোঁ আচলতে মই নকওঁ কিয় মানে বৃত্তি হিচাপে লোৱাটো তাত আগত তাত ৰেচপেক্ট লাগিব আজিকালি তাত ৰেচপেক্ট নাই

অংকত মই ভাল আছিলো এডভান্স এডভান্স কিয় ৰে কিবা বেলেগ নমস্কাৰ যাত্ৰা ৰেনমোড এটি নতুন খণ্ডলৈ আৰু দুগৰাকীকৈ বিশেষ অতিথিক লগত লৈ মই আইচেংফা সাজু হৈছোঁ এটি নতুন যাত্ৰা আৰম্ভ কৰিবৰ বাবে সেই থামনেলখন দেখিয়েই সকলোৱে অনুমান কৰিছেই অসমৰ দুখনি অতি পৰিচিত আৰু চিনাকিমুখ মোৰ আজি এনেই অনুভৱ হৈছে মোৰ বোধ হৈছে যে আজিৰ আলোচনাটো কিছু ব্যতিক্ৰম হ'ব তেওঁলোক হৈছে অসমৰ জনপ্ৰিয় দুগৰাকী বাদ্যযন্ত্ৰী মই সংগীত শিল্পী বুলি ক'ব বিচাৰিম আৰু গতিকে বেছি পলম নকৰোঁ আৰু কথাবিলাক বেলেগনো কিয় হ'ব সেইখিনি চাবলৈকে আপোনালোকে সাজু হওক আৰু মই সাজু হৈছোঁ তেওঁলোকক ৱেলকাম কৰিবলৈ ভিডিঅ'টো চাই থাকিব স্কিপ নকৰিব ৰাজা দা আৰু শেখৰ ৱেলকাম টু আৱাৰ ৰেণু আৰু থেংক ইউ ছ' মাচ আপোনালোক আহিছে আৰু সহযাত্ৰীসকলক কওঁ আমি ভাগ্যৱান যে বিচাৰোঁতে সততে তেওঁলোক দুজনক পালোঁ কাৰণ ইমান বেছি বিজি হৈ থাকে আপোনালোক সাংগাত সাংগীতিক যিটো যাত্ৰা সেইটো প্ৰতিদিনেই চলি থাকে আজি যদি ক'ৰবাত ৰেকৰ্ডিঙত ষ্টুডিঅ'ত ব্যস্ত কাইলৈ আপুনি আপোনালোক এটা শ্ব' গতিকে সেই ব্যস্ততাৰ মাজত আহিছে সঁচাকৈ থেংক ইউ ছ' মাচ আৰু বেছি ভয় খাব নালাগে শেষেৰে মোক কৈ আছে যে ভয় খাইছোঁ অকণমান ভয় খাব সেইকাৰণে একদম আৰম্ভণিতে তোৰ নিজৰ কথাৰ পৰাই আহোঁ এটা প্ৰথম মানে প্ৰশ্নবোৰ প্ৰায় উমৈহতীয়া হ'ব

মানে কুচি মানে নাজানা মানুহে কয় দি মই কৈ দিওঁ যিখিনি নাজানে তেওঁলোকেও মিউজিচিয়ানত কেতিয়াও মানে অ' হেণ্ড খিনি আহিছে ন য়েছ আইচা বৰুৱাৰ হেণ্ড জুবিন গাৰ্গৰ হেণ্ড এনেকে কয় তেতিয়া মানে হেণ্ড মিউজিচিয়ান বুলি কয় মই আকৌ হেণ্ড হৈ থাকিব বিচাৰোঁ মানে নহয় নহয় কাৰণ মই ঘৰৰ ৰাজাদাও হয়নে নহয় ৰাজাদাও হয় মোৰ পোৱালিটোৰ কাৰণে মই হেণ্ড মোৰ ঘৈণীৰ কাৰণে মই হেণ্ড বৰ্তমান মই জুবিন দাৰ মিউজিচিয়ান হিচাপে নহয় জুবিনদাৰ লগত পাৰ্চনেল কামখিনি কৰাৰ হিচাপতো মই হেণ্ড বাট মই হেপী থাপ এইখিনি কাম কৰে এজ এ হেণ্ডছ আৰু মই সদায় চবৰ কাৰণে এনেকুৱা হেণ্ডছ হৈ থাকিব বিচাৰোঁ নট মিউজিচিয়ান হেণ্ডছ দেই বুজি পাইছোঁ মই মই মানে কোনোবাই যদি মোৰ লগত কিবা এটা ডিছকাছ কৰে মানে তেওঁৰ প্ৰব্লেমটো তাৰ লগত মই সেইটো চল্ভ নোহোৱালৈকে মোৰ ৰাতিটো পৰি নাই সেইকাৰণে মই সদায় হেণ্ডছ হৈ থাকিব বিচাৰোঁ উত্তৰটো কেনেকুৱা লাগিছে যাত্ৰা পাৰ্টি হে মই ভবা নাই তই যে এনেকুৱা এটা উত্তৰ দি দিবি বয়স হৈছে যে যে নহয় এতিয়া মই সহযাত্ৰীসকলক অকণমান এটি কথা ক'ব বিচাৰিছো অতিথিক মই মাতি আনি কিয়নো মই তই বুলি সম্বোধন ধৰিছো শেখৰক অকণমান তই আকৌ তই বুলি নামাতি দিলে আকৌ মোৰো প্ৰব্লেম হ'ব এই যদি মোক কয় কি আপুনি আহিছে তেতিয়া মই উঠি গুচি যাব লাগিব নাই মই আচল আচল কথাটো কওঁ মই যেতিয়া গুৱাহাটীলৈ আহিছোঁ দুহেজাৰ তিনি চনৰ শেষৰ ফাললৈ মই গুৱাহাটী ইউনিভাৰ্চিটিত মই মাষ্টাৰ ডিগ্ৰী কৰিবলৈ আহিছোঁ আৰু শেষৰ ঘৰ লংকেশ্বৰ নহয় জানো লংকেশ্বৰ নহয় ত' সেইখিনি ইউনিভাৰ্চিটিৰ পৰা একেবাৰে ওচৰত আমি ফাৰ্ষ্ট ছেমিষ্টাৰৰ ছাত্ৰী মই ভাৰ্চিটি উইক যেতিয়া আহে তেতিয়া আমাৰ হোষ্টেল হোষ্টেল মাজত খুব কম্পিটিশ্যন হয় বেষ্ট হোষ্টেল আনিবৰ কাৰণে তেতিয়া কোৰাছ কম্পিটিশ্যনটোত আমাক বজাবলৈ মানুহ লাগে আমাক সেয়াই আৰু গতিকে সেই তাবলাযোৰ বজাবলৈ প্ৰথম গীতটোত মানে আমাৰ কোৰাছত সংগী হৈছিলে আৰু তেনেকৈ চিনাকি আৰু খুব লুকাই লুকাই তেতিয়া আচলতে ভাৰ্চিটি উইকবিলাকত হোষ্টেল বেষ্ট হোষ্টেল পাব লাগে কাৰণে গ্ৰুপ ইভেণ্টছবিলাকত গ্ৰুপ কম্পিটিশ্যনবিলাকত আমাক জোৰ দিব কয় কিন্তু আমি মই লুকাই লুকাই গান গোৱাৰ এটা হেঁপাহ আছিলে কাৰণে মানে সেই চ'ল' কম্পিটিশ্যনকেইটাত পাৰ্টিচিপেট কৰিছিলোঁ আৰু যেনেকৈ চাগে ছেকেণ্ড বেষ্ট চিংগাৰ নে থাৰ্ড বেষ্ট চিংগাৰ হৈছিলোঁ দীক্ষু আছিলে তেতিয়া আমাৰ লগত ন তেতিয়া ৰূপম সহযাত্ৰীসকলে বহুতে দীক্ষুক নাজানে প্ৰথম আৰম্ভণিতে নামটো আছিলে ৰূপম গতিকে আমি তিনিও খুব ভাল বন্ধু আছিলোঁ আৰু আজি মোৰ ভাল লাগে গৌৰৱ কৰোঁ যে তোৰ এই আসনখন আৰু দীক্ষুৰ এইখন আসন এতিয়া আৰু মোৰ বেছি ভাল লাগিছে যে মই আজি এটা এনেকুৱা ধৰণৰ অনুষ্ঠানত নিজৰ অনুষ্ঠান এটাত বহি তহঁতক ধুনীয়াকৈ আজি তোৰ আসনত যে ন ছ' এতিয়া একেবাৰে সেই জাৰ্ণিটো আমিতো পাতিমেই কিন্তু মই প্ৰথমতে ৰাজহাক সোধো অকণমান শৈশৱটো আপোনালোকৰ ক'ত এইটো ঢাপলি মেলিলে এইখিনি লাগে ঘৰ মোৰ যোৰহাটত যোৰহাট বালিগাঁও মোৰ জেগাখন ৰজা হাউলী বুলি কয় মানে বালিগাঁও বহুত ডাঙৰ ছাব্বিছখন গাঁৱৰ সমষ্টি বালিগাঁৱৰ ভিতৰত গাঁও আছে বহুত ঢেৰ মানুহ মোৰ জেগাখন ৰজা হাউলি বুলি কয় মানে ৰজা ৰজাৰ হাউলি আছিলে আহোম ৰজা সেই জেগাখনতে সেইকাৰণে ৰজা হাউলি বুলি কয় সেই তাতে সৰুৰ পৰা ডাঙৰ হৈছোঁ চব সংস্কৃতি দেখিছোঁ প্ৰথমতে নামঘৰৰ লগত আছিলোঁ নামঘৰত ভাওনা কৰা নাম গৰা একদম সৰুৰে পৰা সেই আৰু একদম সৰুৰ পৰা সেই নুবুজা বয়সৰ পৰা তাৰপিছত মইনা পাৰিজাত দুখন মইনা পাৰিজাত আছিলোঁ মানে মোৰ ঘৰৰ বাওঁফালে আছিলে নৱজাত মইনা পাৰিজাত সোঁফালে আলু সন্ধানী মইনা পাৰজাত আৰু সেই ঠিক পাঁচ বছৰমান বয়সৰ পৰাই মইনা পাৰজিত থ্ৰয়েদি মানে বাহিৰলৈ গৈছোঁ ইউনেস্ক' বুলি এটা অৰ্গেনাইজেশ্যন আছিলে ইউনাইটেড স্কুল অৰ্গেনাইজেচন এনেকুৱা কিবা এটা খুব যাওঁ প্ৰত্যেক বছৰে যামেই আৰু এইটো থাকেই এঘাৰ মন্থত পৰে কম্পিটিশ্যনবিলাক কম্পিউটাৰত হয় চেন্নাইত হয় বেংগলোৰ দিল্লী বিভিন্ন জেগাত আৰু ভাৰতবৰ্ষৰ তাৰপিছত ঘূৰি ঘূৰি সেই নেগেৰা খোল বজাই থাকোঁতে দেউতাই তবলা শিকিবলৈ লগালে যোৰহাটৰ শ্ৰদ্ধা ইণ্ডেজৰ সময়ত কি বোলে এইকাৰণে দেউতাই ক'লে চাগে আপোনাৰ সেই ৰাপটো ইচ্ছাটো দেখা ৰাপটো মানে বজাই ঘূৰি ফুৰোঁ পঢ়া শুনা কৰিছিলোঁ নে মনতে নাই সেই সময়ত সৰুতে মই কি পঢ়িলোঁ মোৰ একো মনত নাই কাৰণ ইমানেই ঘূৰি ফুৰোঁ বজাই পেলাই কেতিয়াবা সংকীৰ্তন পাৰ্টি থাকে তাত নাগেৰা বজাওঁ কেতিয়াবা খোল বজাবলৈ লৈ যায় কেতিয়াবা ঢোল বজাবলৈ লৈ যায় মই সৰুতে ঢোল বজাইছিলোঁ আচলতে তাৰপিছত সেই ঘূৰিয়ে ফুৰিলোঁ সৰু শৈশৱটো প্ৰায়ে মানে এনেই সংগীতৰ লগত জড়িত হলে প্ৰায় গাবলৈ চেষ্টা কৰে বাদ্য়ন্ত্ৰীয়ে মানে হ'ম বুলি বা তেনেকুৱা জড়িত হ'ম বুলি মানে লক্ষ্যটো বান্ধিয়ে লৈছিলে নে কেনেকে মানে বান্ধি লৈছিলো নে নাজানো তেনেকুৱা লক্ষ্য একো নাছিলে কাৰণ তেতিয়া সেইবিলাক কথা বুজিয়ে পোৱা নাছিলো লক্ষ্য় চ কি ভাল লাগে মানে ন অ খালি লাগি থাকিলো আৰু

জে বি কলেজত পঢ়িছিলো পঢ়া শুনা পিছত বেয়া হৈ গল আৰু বজাবলৈ লাগিলো সৰুতে কিবা কিবি বিটি চিটি বিটি দিয়ে পিছত পঢ়া শুনা নকৰিলো পাইছিলে গুৱাহাটীলৈ কেতিয়া আহিছোঁ গুৱাহাটী গুৱাহাটী এনেই আহিছোঁতো বহুত কেতিয়াবা কিন্তু মই গুচি গুচি যাওঁগৈ নাইণ্টি টু মনতে আহিছোঁ নে যোৰহাটত আচলতে যোৰহাটত বহুত মানুহ লগ পাইছিলোঁ যোৰহাটত বহুত বজাইছোঁ জয়ন্ত নাথ মহেন্দ্ৰ হাজৰিকা তাত আছিলে বহুত ছিংগাৰ আছে নামকৈ শেষ কৰিব নোৱাৰে চবৰ লগতে বজাওঁ তেতিয়া সেইবিলাক এৰিব নোৱাৰা কাৰণে গুচি গুচি যাওঁ ইয়ালৈ আহোঁ জুবিনৰ লগতো প্ৰগ্ৰেমবোৰ তেতিয়া জুবিনৰ বেণ্ডটো আছিলে ডিব্ৰুগড়ৰ ডিব্ৰুগড়ৰ চব মিউজিচিয়ান দিগন্তিটাৰ আছিলে ধনী ভাস্কৰ ভাস্কৰ তেতিয়া মোক মই চাইডতে বহি তপলা চপা ঢুলক চুলক বুজাওঁ তেতিয়া আহিলে গুচি যাওঁগৈ আকৌ পকে মোৰ শেষো গাড়ী বোলে বাছত উঠি যাওঁগৈ যোৰহাটলৈ আকৌ থাকিলে গুচি আহোঁ তাৰপিছত মানস ৰবিন জুবিন একেলগে কৰিছিলে সেই তেতিয়া একেবাৰে গুচি আহিলোঁ তেতিয়া চাগে টু থাউজেণ্ড থ্ৰী হ'ব নেকি আৰু তেতিয়া একেবাৰে বিশ্বাস এটা আহিছিলে নে নিজৰ মাজত যে এইটো কৰি খাব পাৰিম আৰু জীৱন জীয়াব পাৰিম বেলেগটো একো নকৰিলোঁ নহয় এইটোতে ধৰিবই লাগিব খামোচ মাৰি সেইবিলাকো ভবা নাই মুঠতে কৰি গৈছো আৰু একো ভবা নাই আজিৰ দিনলৈকে একো ভবা নাই কি হ'ব মই ল'ৰাকো কওঁ ঘৈণীকে কওঁ যে মোৰ একো ভৱিষ্যত চিন্তাধাৰা নাই কিন্তু তেওঁলোক ক'ত থাকিবা কি কেনেকৈ পঢ়িব মই আজিলৈকে ভাবি পোৱা নাই নাভাবোঁ মই চলি আছে মুঠতে কিন্তু আপুনি বৰ্তমানটো ভালকৈ কৰিবলৈ চেষ্টা কৰে

সেই আপুনি এজন খুব বেছি মই ভাবোঁ মানে খুব ষ্টেজ ফিট এজন মানুহ আৰু যেতিয়া আপুনি চুলিখিনি আজি বাৰু বান্ধি আছে যেতিয়া ডিঙিলৈকে পৰি থাকে এটা বেলেগ ধৰণৰ অৰা এটা আপোনাৰ থাকে আৰু যেতিয়া আপুনি বজাই মানে সেয়াই মই জানো গান ধে আপোনাক ভাল পায় ইমান চিনাকি এখন মুখ আকৌ আহিম আপোনাৰ ওচৰলৈ শেষৰ বহুত দেৰি টোপনি আছে যেনে পাইছোঁ চ' শেষৰ তোৰ বিষয়ে অকণমান ক অকণমান সৰুকালটো তই কি পঢ়া শুনা কৰিলি কেনেকুৱা কি কথা গোটেই কেট্ৰিক পাছ কৰিছোঁ এবাৰ ফেইল কৰিলোঁ নহয় ফেইল কৰিলোঁ হাই ছেকেণ্ডেৰী চাইন্সত আছিলোঁ ফাৰ্ষ্ট ইয়েৰটো ঠিকেই গ'ল ছেকেণ্ড ইয়েৰত শিৱৰাত্ৰি পৰিল মানে নেকি সেইকাৰণে ছেকেণ্ড হাফ আছিল এক্সাম ছেকেণ্ড হাফ আছিল অংকত মই ভাল আছিলোঁ মই এডভান্স এডভান্স চাই থাকিলে কিবা বেলেগ বেলেগ এডভান্স মেথেমেটিক্স লৈ পাছ কৰিছোঁ মেট্ৰিক সেইকাৰণে চাইন্স পঢ়িলোঁ বায়'লজি বেয়া পাওঁ কাৰণে ফ'ৰ্থটো পাৰ্চেণ্টেজ হয় নেকি হয় নে কিন্তু মই নিজেই ভাবিয়ে ল'লোঁ ফ'ৰ্থ বুলি সেইকাৰণে বায়লজি ক্লাছত নগ'লো আৰু উলিয়াই দিছিলোঁ মেথছৰটো ইমান ধুনীয়া ভাল পাইছিলোঁ এই মেথছৰ দিনে শিৱৰাত্ৰি আছিল ঘৰত যিকেইটা প্ৰেক্টিচ কৰিছিলোঁ সেইকেইটাই লিখি থৈ আহিলোঁ তাত কিন্তু ফিগাৰকেইটা বেলেগ আছিল সেইকাৰণে ফেইল কৰিলোঁ ফেইল কৰাৰ পিছতো চলিয়ে আছিল তাৰপিছত আৰু পিছৰ পৰা দেউতাক দিম বুলি ক'লোঁ দেউতা নাই বাৰু আজি এতিয়া জানুৱাৰীত এবছৰ হ'ব দেউতা ঢুকাল দেউতাক মিছা কথাই ক'লোঁ গোটেই একজামৰ কেইদিন সদায় কলেজ গৈছোঁ সেইদিন পিছৰ বছৰ নিদিলোঁ মোটামুটি মই আৰু শিক্ষাগত অৰ্থে সিমান বুলিয়ে ক'ব লাগিব তাৰপিছত দেউতাই পঠাই দিলে যেই কৰিব দিলে কিবা টেষ্ট দিলোঁ পালোঁ নগাঁৱত পলিটেকনিক তাতো গ'লো ছেমিষ্টাৰ ছিষ্টেম তিনি বছৰ আছিল কাৰণ মেট্ৰিক পাছ কৰা চাৰ্টিফিকেট দিহে মই গ'লোঁ আল্টিমেটলি হাই ছেকেণ্ডেৰী ফেইল নহ'লে দুবছৰ হৈ গ'ল হয় তিনি বছৰ ছয়মাহ থাকিলোঁ ছয়মাহ থাকি তাতে বহুত প্ৰগ্ৰেম কৰিলোঁ ক্লাছ নকৰিলোঁ ডিচকুৱালিফাইড কৰি দিলে গুচি আহিলোঁ আহি পেলাই ইয়াতে এতিয়া ভিতালীবাৰ ঢুকাল বাৰু ভিতালীবাৰ ভিতালীবাৰ লগত বহুত স্মৃতি আছিল চ' ভিতালীবাৰ মই আছিলোঁ তবলাহে বজাইছিলোঁ চ' ভিতালীবাৰ তাতে কীবৰ্ড এটা আছিল বিহুৰ সময়ত তেওঁ বজাব ভালকৈ পাৰ নাই কীবৰ্ডখন ভিতালীবাৰ আছিল সেইকাৰণে মোক ক'লে কি মই অলপ দেখাই দেখাই দিওঁ এনেকৈ তই দেখোন ভাল বজা তই বজা মই ভালে পালো জাগা গৈছিলি আমাৰ ঘৰত বেলগছৰ তলত বেলগছৰ তলত ডেকা লৰা থাকিব নাপায় বুলি কয় ব্ৰহ্মচাৰী মানুহ বাবা যিবিলাক থাকে দেউতাই মোক তাতে ৰাখি দিলে নেকি জানো কি বা পিছতে গম পাইছো ঠাণ্ডা হৈ থাকিব তাৰ মাজতো পাইছিলো সেইখিনি সময়ত বয়স আৰু চল্লিছ মান হৈছিল সেইখিনিত তেতিয়াৰ পৰা সেনেকৈ আহি আহি আৰু মিউজিক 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 তাৰপিছত চাকৰি পালোঁ এবাৰ ঘৰৰ পৰা মানে গাৰ্লফ্ৰেণ্ড আহিলতো তাৰপিছত অঁ তো গাৰ্লফ্ৰেণ্ড অহাৰ পিছত এটা বাৰ্ডেন বাই যায় কি কেনেকৈ চলিম সেইবিলাক তেতিয়া মানে কেইদিনমান ফাৰ্ষ্ট হৈ গ'ল মিউজিক কৰি মিউজিকেতো কৰিব লাগিব কিন্তু এতিয়া পইচা লাগে অমুক লাগে কম্পিউটাৰ মই এটা কৰ্চো কৰিছিলোঁ কিন্তু মই কম্পিউটাৰত

তাতে গোটেই তলৰ ফ্লৰটোৰ মিটিং ৰুম কনফাৰেন্স ৰুম গোটেই অডিটৰিয়াম গোটেই মই ডিজাইন কৰা মোক কৈছিল কি এনেই দুবছৰ কৰিব লাগে চেণ্ট্ৰেল গভৰ্মেণ্টৰ চাকৰি তেতিয়া পাৰ্মানেণ্ট হয় মোক জি চি এম ডি আৰু জি এম এ কৈছে তুমি এবছৰত তোমাক পাৰ্মানেণ্ট কৰিম প্লিজ থাকা মই আঠ মাহ কৰি তাতো তাতো ইটি ফ্ৰাষ্ট্ৰেশ্যন হৈ গ'ল তাৰপৰা মানে গাড়ীবিলাক চাই থাকোঁ চব প্ৰগ্ৰেম কৰিব যায় মোক মানে তাতে মাতে হনুমান মন্দিৰটো ওচৰত ৰখি থাকোঁ মই ক'ত যাওঁ আজি নহ'ব আজি তেজপুৰ মই ল মোৰ একোৱেই নাই মই ইয়াৰ পৰা যাই চিধা গাড়ী যাওঁ গণেশগুৰি গাড়ী নাই এইটো নহ'ব ৰিজাইন লেটাৰখন লিখিব মানে পঢ়া শুনাততো বেয়াই সি মোক মানে ৰাজে মোক এটা খালি প্ৰিঞ্চিপাল আছিল তাৰ যিহেতু ৰয়েল ইউনিভাৰ্চিটিত মই ইয়াতে চি এম ভি বুলি দি পেলাই লিখি পেলাই মোবাইল নাম্বাৰেই চেঞ্জ কৰি দিলো মোৰ ইমান ফোন আহিছিলে সংগীতৰ প্ৰতি থকা টানটো কাৰণে তোৰ যে ক'তো মন নবহিলে মই সেইটো নকওঁ মানে কি মোৰ কোনোবা এটা মানুহ কোনোবা এটা জেগাত ছাকচেছ যদি হয় যদি জোতা মিস্ত্ৰী হৈ পেলাইও ছাকচেছ হয় পিছত এনেকুৱা যদি কুৱেশ্যন সোধা যায় তেওঁক যে আপুনি চাগে এই বস্তুটো খুব ভাল পায় ন জোতা চিলাই সেইকাৰণে চাগে আপুনি চব কাম বাদ দিলে নহয় আচলতে যিটোত সি যাই পেলাই ফাইনেলি কৰি কৰি যাই ঘৰখন চলিছেগৈ ন সি সেইটোত এষ্টাব্লিছ বুলি ভাবিছে সেইটোৱে কিন্তু ভাবি পেলাই কৰা নাছিল মোৰ হিচাপত সেইটো মই এতিয়াতো এতিয়া ক'লে এইটো মানে সমাজ শৰণিৰ কথা হ'ব আচলতে মই মিউজিক বিৰাট ভাল পাওঁ সংগীত মোৰ ব্লাডত আছে সেইকাৰণে মই সংগীতটোকে বাচি ল'লোঁ নাই এতিয়া এনেকুৱা এটা বয়স হৈ গ'ল এইটোৰ বাহিৰে বেলেগ একো কৰিব নোৱাৰো কিন্তু ভালো পাওঁ এইটো মই যদি ভাবি থাকিলে এতিয়াও নহয় অংক ইমান মই যদি কামটোত বাদ দি বেলেগ কথা ভাবি থাকোঁ মই কামটো কেনেকৈ কৰিম মই যদি আজি বেলেগ এখন দেশৰ ইকনমিক আমিতো লুকোৱাৰ মতে কাম কৰিব লাগে শেষৰে গান বজাব মাতিলে ভাবি থয় মোক কি বজোৱাব মাতি পেলাই সি কোৱা মতে মই বজাব লাগে বহুতখিনি সময় তেনেকৈ পাৰ হয় গতিকে মই নিজকে তৈয়াৰ কৰিব লাগিব তেনেকৈ এতিয়া আপুনি ক'লে যে শেখৰে মোক এইটো ভাবি থয় এইটো বুজাব মই শেখৰ আৰু এটা কথা মই সহজতে সকলক জনাব বিচাৰিছো শেখৰ ধে গুণ আছে শেখৰ এতিয়া শেখৰ শেখৰ খুব গান ধুনিয়া গান হুৰ কৰে আৰু কি খুব ধুনিয়া গায়ো গায় গায় কোনোবা গান আৰু এটা বৰ ডাঙৰ গুণ আছে যি কোনো ইনষ্ট্ৰুমেন্ট অকমান সুই বজাই দিব পাৰে সেই কাৰণে তো কৈছো তেতিয়া মই মোৰ ইনষ্ট্ৰুমেন্ট গিতা যেতিয়া লগায় সাউন্ড চেক কৰা গতি এবাৰ গৈ বজাই আহে কি এতিয়া কথা হ'ল

হিন্দীটো শুনিম অসমীয়া শুনি থাকিম এতিয়া সাজু হৈছো সহযাত্ৰীসকলক জনাও যে শেষৰ জ্যোতি গোস্বামী বহুমুখী প্ৰতিভাৰ অধিকাৰী আৰু এইটো প্ৰতিভা ৰাজাদে হয়তো ভিতৰি ভিতৰি জানে আৰু ময়ো ক'ৰবাত অকণমান জানো কিন্তু বহুতে বহুতে নহয় প্ৰায়ভাগ মানুহে নাজানে যে খুব ধুনীয়া সুৰ আৰু কম্প'জ কৰাৰ উপৰিও খুব ধুনীয়া গানো গায় যে নহয় আমি শুনিব লাগে কি গান চোৰ নিজৰ লিখাটো কাৰ গানটো প্ৰথম খিনি মোৰ তোৰ গানো লিখিনি অসম কৰিছোম বুলি দেখো লেপটপটো <laughs> উষাহে কব সুধিলে তুমিয়ে আপোন বুলিয়ে নকবা কথা কবিতাৰে মৰমৰ কোমল ভাষাৰে উষাহে কব ৰদালি তুমি বৰষুণো তুমি তুমিয়েই দুনো এখোজো দুখোজকৈ কাষলৈ আহিছোঁ তোমাতেই তুজি সমাহিত তোমাৰ উশাহে কধিৰে আৰু এটা অন্তৰ লাগে নেকি লাগে আৰু লাগে ন জোনাকে দৰে মৰম অভিমানে তুমিয়ে আছা নদী বয় চোলেই সুতি হয় ৰৈ যোৱা একেবাৰে তুমি তুমি কলা হল তুমিয়ে জানা মোৰ কোঁৱ সমাহিত তোমাৰ দেশ সহযাত্ৰী সকলো মোৰ লগত পুৰা একমত ৰাজা দা কি মানে এইবিলাক সেইকাৰণেতো জুনিনাই গাইটো গালে বোলে ভাল গান গায় কয় ন অনুমান কৰিব পাৰিছেনে নাজানো আজি আমাৰ কেনেকুৱা লাগিছে নহয় তাই এটা গান আছিল তাই অলৰেডি এইটো গাইছে আগত মই চাইছিলো কিন্তু সেই গানটোয়ে তই মোক প্ৰথম শুনাইছিলি তোৰ মায়ে লিখা তই সুৰ কৰা মই সুৰ নহয় দাদা এজনৰ সুৰ মই অকণমান তাত মোৰ নাই মই এইখিনিতে সহযাত্ৰীসকলক এটা কথা কওঁ সংযোগবিলাক যে ঘটে পৃথিৱীত সংযোগ কিছুমান হয় মোৰ প্ৰথম গানটো অনুভৱ মূৰত তাবলা বজাই দিছিলে ই আহি ইউনিভাৰ্চিটি হোষ্টেলত প্ৰাইজো পাইছিলোঁ আৰু ওঠৰ বছৰৰ পিছত যেতিয়া মই অনুভৱ মোৰ বুলি আপোনালোকে চাৰ্চ কৰিলে পাব তাত এক্টিং কৰিছিলে কমল লোচন আৰু প্ৰণৱ প্ৰিয়াংকো বৰুৱা ছিংগাৰ আৰু মোৰ নিজৰে প্ৰডাকশ্যন আছিল বিষ্ণুজ্যোতি হেণ্ডিকে কৰিছিলে ভিডিঅ' হেৰিটো ডিৰেকশ্যন আৰু গোটেইটো মিউজিক কৰিছিলে নীলোৎপল বৰা আমাৰ হয় নীলোৎপলে কৰিছিলে তাত আচৰিত ধৰণে এটা সংযোগ কি ঘটিছিলে ওঠৰ বছৰৰ পিছত সেই গীতটিত ৰাজাদা দাই তাবলা বজাইছিলে যেতিয়া মই প্ৰফেচনেলি গোটেই গানটো মানে মই ৰাইজলৈ এৰিছো হয় নাই বাৰু সেইটো আমি সেই ইউনিভাৰ্চিটিতে গাই থৈছো তাৰপিছত আপুনি বজাইছে তাত তাবলা হয়নে সেইটো মানে আচৰিত নহয় যোনটো গান একদম ধুনীয়া গান আছিল আৰু অসমত মই এতিয়া কোনে বেয়া পাব নালাগে ভাল গান এটা যদি হয় তাতে লেডাৰ বজাবলৈ ৰাজাবোৰৰ বাহিৰে মাতিব ভাল নহয় কিছুমানে ভাবিব বা ইহঁত একেলগে থাকে যে ইটো সিটো প্ৰশংসা কৰি থোৱা নাই মোৰ গানত চাগে ৰাজাদ কমেই বজাৰ মাতিছো মই ক'লো যে টেকনিচিয়ান মই কিছুমান বস্তু সেনেকেই কৰি থওঁ মই ৰাজাদ দেখি আছো ন তই নিজেও চাগে গম পাওঁ আৰু ৰাজাদাহঁতৰ নামবিলাক চবেই আজিকালি দিয়া হৈছে বাৰু আগতে নিদিছিলেই নাম কিন্তু মেক্সিমামে কম্প'জ কৰিয়ে নাহে কিছুমান পেটাৰ্ণ ই ষ্টুডিঅ'ত বহি বহি কম্প'জ কৰে গানটো শুনি এইটো এনেকৈ বুজিব লাগে এইটোত এইটো ইনষ্ট্ৰুমেণ্ট লাগে অভাৰ অভাৰ বজাই থৈ যায় এতিয়া কথাটো ওলালে আমাৰ গানটোৰ কথা মই বাৰু গালো মই গান নাগাওঁ আজি চবৰে এতিয়া ৰাজাদাই বজাইছিলে ন এটা গান সেইটো এইটিন ইয়াৰ্চৰ আগৰ যোনটো কাহিনী ক'লে তাই এতিয়া তই গাত সেইটোত মই তবলা বজাইছিলে আজি মই কীবৰ্ডত কৰ্ডহে বজাম দেই মই কি ব'ৰ্ড দিছ নহয় ৰাজাদা দা আছে ৰাজাদাই নহয় নিজৰ হয়নে হৰি পৰা মৰ ভাগি পৰাহি খনি জোৰা বে হৰি পৰা মৰম খিনি বুতলিব প্ৰহৰে প্ৰহৰ যোগান <laughs> অনুভৱ মানে এইটো সুৰ মোৰ এনে চাবুৱ এজন মামা প্ৰদীপ চেত্ৰী তেখেতৰ আৰু এতিয়া সেইবিলাক যে গাই গাই যে ফিলাৰখন লৈ আহি যায় ই আমি তই চমৰকো পাইছিলি চাগে অ পাইছিলো চমৰো আছিলে আমাৰ জাজ কোন আছিল গৌতম দা গৌতম দা কাজলা

এইটো এটা পৰিচয় খুব ভালতো সকলো বস্তু বজায়েই তাৰোপৰি এতিয়া আমাৰ জুবিনদাৰ যিটো ষ্টুডিঅ' এতিয়াৰ পৰা নহয় তই কেইবছৰৰ পৰা নহয় জানো নে কি যে এলবামখন যে াইছিল এলবামখনৰ পৰা মই আছো আৰু এটা কথা সেই গানটো জুবিন দাই আমাৰ এটা গান গাই গৈছে তহঁতি চবেই দাদাই এইটো বৌদ্ধ গা বেয়া থাকোতে বম্বেত যেতিয়া হস্পিটেলত আছিল দাদাই নিজকে পাহৰি গৈছিল কোন মই কি কথা দৌৰি দৌৰি ওলাই গুচি যায় ধৰি আনিব লাগে অ তেতিয়া গৰিমা বৈ তাৰপৰা ফোন কৰে শেখ ভিডিঅ' কল এটা কৰিম ধৰিবাচোন এবাৰ চাবা দাদাক দাদাক এবাৰ কবাচোন দাদাক কিবা এনেকে কয় তেতিয়া লকডাউন আকৌ এইফালে আমি ওলাই যাব নোৱাৰো দাদাক কওঁ দাদাই কৈছে অ এনেকে থাকে বেলেগ ধৰণৰ মানুহ এটা মোৰ কি গাড়ী আছে চখ হৈ যাওঁ আপোনাৰ একো নাই মই আকৌ কওঁ হাৰমনিয়ামখন আনি দে তাৰ চামে হাৰমনিয়াম আনি দিয়ে বহুতে হাৰমনিয়াম আনি দিছে কিবা বেলেগ ধৰণৰ মানুহ এটা হৈ আছিল তাৰপিছত দাদাই তেতিয়া একদম কিবা বেলেগ ধৰণৰ মানে প্ৰনাশ ন মানুহটো মোৰ একদম দুখ লাগি গৈছিল তেতিয়া বৈয়ে ধুনীয়াকৈ ভিডিঅ' কৰিছে ৰাতি মই যে ক'লো আপুনি গান এটা কম্প'জ কৰক মোক দিয়কচোন দাদা দাদা এনেকৈ দিছে বৈ পঠালে মই ৰাতি প্ৰায় ভিডিঅ'টো মোৰ একদম চকু পানী ওলাই গৈছে সেইদিনাখন মানে দাদাৰ একেবাৰে এই যে নাইণ্টি ফাইভ অনামিকা কম্পজিশ্যনবিলাক যেনেকুৱা আছিল গানে কি একজেক্টলি সেনেকুৱা টাইপৰ শুনিছ ন গানটো ইয়াতে গাই গৈছে অ সেই গানটো তাৰপিছত মই লগে লগে ৰাতি নুশুই মই সেইদিনাখন বনাইছোঁ এনেও লকডাউন পুৰা ডিপ্ৰেশ্যন ফ্ৰাষ্ট্ৰেশ্যন হৈ আছে একো কাম নাই বহি ৰাতি বনাই ৰাতিপুৱা বৌলে পঠালোঁ বৌ আকৌ যেতিয়া শুনাইছে দাদাই কৈছে কাৰ গান কৈছে কি এইটো তুমিয়ে কালি যে কৰি দিলা শেষৰে এইটো বনাই পেলাই আজি পঠালে মোৰ গান নেকি এইটো গম পাইছোঁ আমাৰ জুবিন গাৰ্গৰ জুবিন গাৰ্গ যিটো এপিচ'ড চাইছে জুবিনদাৰ কথা এইকাৰণেই ওলাইছে আপোনালোকক যিহেতু পৰিচয় সেই হিচাপত নকৰি নকৰিলেও হ'ব কাৰণ এই দুগৰাকী সংগীত শিল্পীক বিশেষভাৱে তেওঁলোকৰ পৰিচয়টো আছেই কিন্তু জুবিন গাৰ্গৰ লগত মঞ্চ শুৱনি কৰে তেওঁলোকে গতিকে সেই কথাখিনি আমি অকণমান আভাস ল'মেই নিজৰ নিজৰ ব্যক্তিগত জীৱনৰ কথাৰ উপৰিও তাৰোপৰি আজি এই গীতটো যিহেতু বহুত শ্বেয়াৰো হৈছিলে আৰু সেইটো আহিবলগীয়া মুক্তি পোৱা নাই গীতটো তেওঁ প্ৰথম ইয়াতে গাইছিলে আৰু এইটো তাৰপিছত বহুত শ্বেয়াৰ হৈছে তো সেই গীতটোৰ আঁৰৰ কথাখিনি আচলতে এই আৰম্ভণিখিনি সেইখিনি শেষৰ তাৰ সাক্ষী গতিকে এই কথাখিনি চিলাই এলবাম নাম দি পেলাই গান ওলাই আছে নহয় সেইটো গান দাদাই লাষ্টত হেৰি কৰিব কনচেপ্টটো কৈছিল নেকি তোক চাগে কৈ গৈছে তেওঁলোকৰ সেই জীৱন কাহিনীটোক লৈ পেলাই গানটো কৰিব দাদাই দাদাৰ ব্ৰেইনটো মানে এটা জেগাত চলি নাথাকে সেইকাৰণে মানুহটো যদিও টোপনি যায় খাই থাকে মই এইটো বহুত মানে পিছত গম পাইছোঁ মানুহ পুৰা নাক বজাই চাপ'জ শুই আছে কাষত যদি কোনোবাই কয় এনেই কৈ চালে তেতিয়া কিন্তু কি হ'ল এইবুলি কৈ দিয়ে ফুল পুৰা শুই থাকো এইটো

তুমি এই এইটি নাইনৰ পৰা একেলগে খাইছোঁ একেলগে শুইছো একেখন নিচিনাকৈ শুই থাকো একেখন থালতে খাওঁ কেতিয়াবা ৰাতি হঠাৎ দুটা বজাত উঠাই উঠাচোন আমলেট বনাইছোঁ খোৱা সি ইতিমধ্যে ভাত খাই আহিলে কিন্তু দুটা বজাত ৰাতিপুৱালৈকে নোখোৱাই অভাৰ ৱেইটত হৈ থাকে মানুহটো ল'ড মানে ল'বও পাৰে সেইটো এটা বেলেগ বস্তু আকৌ জুবিন দাৰ কথা লৈ আহিম তাৰ মাজতে এতিয়া কওঁ যে ভাল পোৱা কামখিনি কৰি আছে দুয়োগৰাকী সেইখিনিতো আমি অনুমান কৰিছোঁৱেই তাৰপিছত এতিয়া সেইটো সেই নিচা নিচাটো গৈ পিনে পেচাও হ'লগৈ এতিয়া গতিকে একেটা কামতে একে একেলেথাৰীয়ে একাগ্ৰতাৰে নিষ্ঠাৰে সততাৰে কষ্ট কৰি গৈ থাকিলে আজিৰ অসমখনত আমাৰ আজিৰ তাৰিখত এই আপোনালোক দুয়োগৰাকী যিটো বিষয়ৰ লগত জড়িত হৈ আছে সেইটোক লৈ পিনে আমি বৃত্তি হিচাপে ল'ব পাৰে এতিয়াতো হাতৰ মুঠিতে পৃথিৱী আমি আমাৰ দিনত একো দেখাই নাছিলোঁ ন কি ইউটিউব গুগুল একোতো চাবলৈ পোৱা নাছিলোঁ

এলেহুৱা কৰিব নেকি নোহোৱা হ'ব হৈ যাব নে যাবি দিলে তই এতিয়া টিপি দিয়া বস্তুটো বুঢ়ীয়া বস্তু এটা আহিব এতিয়া যোনে সঁচাকৈ আমি যেতিয়া হেৰি কৰিম মাথা দি তই ভাবি এটা কম্প'জ কৰিলি তোৰ ক্ষেত্ৰত কওঁ তই এটা কম্প'জ কৰিব তোক মই দিলোঁ তই এটা গান কম্প'জ কৰ তই একদম ৰাতি নুশুই মেলি বহুত কষ্ট কৰি কম্প'জ কৰিলি আৰু এটা ৰেফাৰেঞ্চ এ আই এটা লৈ আহিলে পাঁচ মিনিটত আৰু তাৰতো একদম আল্টিমেট এজ এ প্ৰডিউচাৰ যদি কাৰোবাক তই প্লেচ কৰ মাৰ্কেট এটা মাৰ্কেট হেৰিটো আৰু বিজনেচেই ন আজিকালি আমিতো যদি পইচা পাইছোঁ বিজনেছ ন তোৰটো একচেপ্ট নহ'ব কিন্তু তাৰটো একচেপ্ট হৈ যাব কিয় জানো একদম ফুল লেনথ মানে একদম ফুল প্ৰফেচনেল হৈ আছে মানে নিট এণ্ড ক্লিন তোৰটো মানে কি তই একদম কষ্ট কৰি তই তই হিউমেন টাচ নাই আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ হৈ আছে ন তথাপি এজ এ প্ৰডিউচাৰ এজ এ বিজনেছ মেন তেওঁ সেইটো একচেপ্ট কৰিব তোৰ একচেপ্ট নকৰিব তই ইট এ হাৰ্ড টু বি

ইয়াকে এনে এনেকে উখন শিকাই দিয়া সি তাৰ মাথা আছে ক'ৰবাত সি ক্ৰিকেটৰ বেটখনৰ বা চুইমিং বা কিবা সি কিবা কম্পিউটাৰ কিবা কৰিব তাক জবৰদস্তি গীটাৰ শিকাইছে সেনেকে মিউজিক নহয় আৰু সেইটো প্ৰেচাৰ বুলি কিয় নাভাবোঁ এতিয়া মানে আমি এতিয়া ৰাজা দাই মোতকে বেছি এক্সপিৰিয়েঞ্চ ৰাজা দাইটো কেতিয়াও ভবা নাছিল যে মিউজিক কৰি ঘৰখন চলাম ভাল পাই প্ৰথমতে কৈছে ভাল পাই কৰি গৈ আছে কৈ গৈ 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 এনেকুৱা জাগাত গল গৈ এটো দি দেখোন কাৰণ নোৱাৰা হৈ গল অ এটো দি চলি আছো এটো দি চলি

মিউজিক যোনে বেয়া পায় সি পাগল হয় যোনে গান শুনিলে বন্ধ কৰা নাই সি পাগল হয় মেণ্টেলি ডিষ্টাৰ্ব মানুহৰ ডক্টৰৰ ওচৰত যাব লাগে তই সেইটো কাৰণে মানুহৰ ছেটিচফেকশ্যন এটা অলপ নিজৰ থেৰাপিৰ কাৰণে তই মিউজিকটো কৰ মোৰ পোৱালি সেনেকুৱা কিন্তু তাক সি লাগে কোনোবা অফিচত চকীতে ৰখ কিন্তু মই কেতিয়াও নহয় আমি ষ্ট্ৰাগলটো আমি জানো কিমান দিন ৰাতি টোপনি খতি টোপনি খতিটো ষ্টিল হৈ আছে কিমান দিন নাখাই নবৈ অত কষ্ট কৰি কৰা কাম এটা লাষ্টত কিন্তু এটা গানৰ লেন্থ কিমান চাৰি মিনিট চাৰে চাৰি মিনিট কিমান দিন যায় সময় চাৰি মিনিটত নহয় ঘৰত কা তই বেয়া পাইছ মোৰ কি হল বেলেগে ভাল পাব মই মিউজিক কৰিম এনেকুৱা টাইপত থাক কিন্তু সেইটো কৰি ডিপেণ্ড যেতিয়া ন যে মই ঘৰ চলাব লাগিব তেতিয়া বাৰ্ডেন লৈ পেলাই তই ফ্ৰী ন এতিয়া ৰাজা তাই ৰাতিপুৱা ওলাই আহিছে চাগে ন ঘৰৰ পৰা ৰাতিপুৱা ওলাই আহিছে ষ্টুডিঅ'ত বজাইছে এতিয়া টুটালে আহিছে এতিয়া ঘৰত যাব তাৰপিছত বাৰ ঘণ্টাৰ ষোল্ল ঘণ্টা বাহিৰতে আছে কষ্ট কৰি আজি বয়স হৈ আহি থাকিব কিমান দিন কৰিব আমাৰ পেঞ্চন আছেনে পেঞ্চন নাই আৰু সদায় লাষ্টত মিউজিচিয়ানৰ লাইফটো ক'ত দেখিছোঁ মিউজিচিয়ানৰ শিল্পী আজি অমুকত কেঞ্চাৰ কালিত অমুকৰ বেমাৰ অলপ সাহাৰ্য এদিন ষ্টাৰ আছিল কিন্তু বোম ডাঙৰ ষ্টাৰ লাষ্টত যে সাহায্য বিচাৰি গৈথিক সেইকাৰণে এইটো ওলাই নোহোৱাতকৈ কোৱাৰ আজিকালি বহুত বেলেগ বেলেগ কাম ওলাইছে নহয় এ আই কৰাই ভাল মানে তোৰ মিউজিকটো কৰি থৈ এয়াইত দি থৈ দিয়ে টেম্পলেট তেতিয়া পইচা পাই থাকিবি

সি বজাইছে তাৰ বডি হিউমেন টাচটো দিছে দি পেলাই গুচি আহিছে ৰাজাদাই বজোৱা বস্তুটো তাৰ অৱদাতাই আনি বজাই থাকিব চাবচোন চেম্পুল টিপি দিলোঁ ৰাজাদাই বজোৱা থুম্ব ৰাজাদা দাই চাগে অলৰেডি চেম্পুল বনি আছে বোম্বেত অহা বছৰ মানে লঞ্চ হ'ব চাগে মানে এজন এজন মিউজিচিয়ানৰ বজোৱা টন বিলাক তই ৰাজাদা দাক মাতি আজি পাঁচ ঘণ্টা বজালি ষ্টুডিঅ'ত গান ৱাইজ নহয় ৰাজাদাই আপোনাক কিমান লাগে পাঁচ লাখ টকা লওক পাঁচ লাখ টকা দি ৰাজাদক মই পাঁচ ঘণ্টা বজোৱাই দিম যি টি ৰাজাদা দাই কিমান জানা বজোৱাচোন

ছ' মই এতিয়া ৰাজাদ সেইটোকে কথা সুধোঁ আমি এতিয়া ধৰি লওক ষ্টুডিঅ'টাত ইয়াৰ পৰাতো মই বহুখিনি কথা নতুন জানিবই পাৰিছোঁ ষ্টুডিঅ' এটাত যেতিয়া আপোনালোকে গোটেই কাৰবাৰটো কৰি থাকে আৰু এখন মঞ্চত যেতিয়া কৰি থাকে সেই মানে চাউণ্ডৰ যিটো কি কয় ছিংগাৰজনৰ লগত এই যে মানে মাপকাঠিটো মানে কিমান লেভেলত হ'ব লাগে মানে মাপটো আপোনালোকৰ মিউজিকৰ ছাউণ্ডটো কিমান হ'ব লাগে বাদ্যটোৰ আৰু ঠিক তেনেকৈ মঞ্চটো আপোনালোকে যে মিলাই মিক্সিং বৰ্ড এখনত মিক্সাৰ বৰ্ডখনত ন তো সেইবিলাক বস্তু অকণমান তাৰ বিষয়ে মোক কওক না সেইটো মোতকৈ শেষৰে ভাল লাগিব পাৰিব সেইটো আচলতে এজন চাউণ্ড ইঞ্জিনিয়াৰ থাকে আৰু তেওঁ আমাৰ বেণ্ডটোৰ কথা চব জানে মোৰ ওচৰত কেইটা মাইক থাকিব শেখৰত কেইডাল কেবল লাগিব বাঁহীত কেনেকুৱা মাইক থাকিব গীটাৰ ক'ত থাকিব বেচ গিটাৰীজন ক'ত থাকিব সেই চাউণ্ড ইঞ্জিনিয়াৰজনে ডিচাইড কৰে আৰু চবৰে ওচৰত চবৰে মনিটৰ থাকে অসমত বেলেগৰ কাৰণে থৈ দিলে আৰু ছিংগাৰ উঠিলে চাতকে প্ৰগ্ৰেম আৰম্ভ হল বাৰে বাৰে খুলি থাকিবলৈ আমাৰ ইয়াতে কি হয় আমাৰ ইয়াতে কি হয় ৰাতিপুৱা দিনত কৰি থল খুলিছো

কিমান মানুহ আছে কিমান দূৰলৈকে সেইটো আউটপুটটো আমি কেতিয়াও গম নাপাওঁ আমি ষ্টেজত থকাখিনি সেইটো দিমেটিয়ে সেই অডিয়েঞ্চৰ মাজত থাকে নেকি বাৰু কেতিয়াবা আৰু সেই কৰি কৰি অভ্যাস হোৱাৰ পিছতহে পাৰে ষ্টেজত থাকিব

আপুনি কেইবিধ বাদ্য জানে বজাবলৈ

একে একে ধৰণৰ বহুত ইনষ্ট্ৰুমেণ্ট আছে আমাৰ ডগৰটোৰ নিচিনা বহুত ইনষ্ট্ৰুমেণ্ট আছে পৃথিৱীত সেই তেনেকুৱা ইনষ্ট্ৰুমেণ্টবিলাক পালে টনটো বেলেগ হৈ যায় আচ্ছা সেইবিলাক তেতিয়া আপুনি যেতিয়া বাহিৰলৈ যায় আনি লৈ ইয়াত ইউটিলাইজ কৰে নে বজাই নে ইউটিলাইজ মই ঘৰত প্ৰেক্টিচ কৰি থাকোঁ আৰু আৰু আজিকালিতো চব ছফ্টৱেৰত পায় কেতিয়াবা এতিয়া ছফ্টৱেৰত পালেও সেইটো নহয় ডগৰটো যে ক'লে ডগৰটো তয়ো পাইছ ডগৰটো ক'ত হৈছে তোৰ হিচাপত এনেকে বজাই হাতখন বজাই কিন্তু ৰাজাদাই ডগৰটো আনিছে ৰাজাদাই ডগৰটো লোকগীতত কমে বহাইছে চাগে বুজাই নাই বুলি ক'ব পাৰি ৰেকৰ্ডিঙত ৰাজাদাই মডাৰ্ণ ছঙতে বহাইছে মেক্সিমাম মেক্সিমাম ৱেষ্টাৰ্ণ চঙতো বহাইছে যোনে কম্প'জ কৰে এৰেঞ্জ কৰে সেইখিনি কথা কৈছোঁ তাতে বেলেগকে ৰাজাদাই এষ্টাব্লিছ কৰিছে সেইটো ৰাজাদাই নিজৰ ষ্টাইল সেইটো ৰাজাদাই নিজে নিজে ষ্টাডি কৰে এই চাউণ্ডটো মই এনেকৈ

জুবিনাৰ নাম কিয় নকওঁ জুবিন দামটো মই বেয়া হে পা হ'ব জুবিন দাৰ নাম ঘপকে নানো মানে আমি নিজেও হয় ন এটা ফেমিলি আমাৰ মেইন মানে এইটো কি কম গাৰ্জেন জুবিন গাৰ্গ বুলি ক'ব পাৰোঁ বিপদে আপদে ডেফিনেটলি জুবিন গাৰ্গে গম পালে ডেফিনেটলি তাত আমাৰ আহিবই তেওঁক পৰামৰ্শ এটা দিবই কিন্তু বাকী আমাৰ ফেমিলি আমি গোটেইখিনি এটা ফেমিলি আছিলে আমি ডেইলি কথা নাপাতো ফোনত একদমেই কথা নহয় কিন্তু তথাপি ইয়াৰ যদি কিবা এটা হ'ল তোৰ মুখেদিও যদি গম পালোঁ কিবা এটা ৰাজাদ বোলে আজিৰ সুমৰ্থ ফোন নকৰোঁ এটা ঘৰলৈ আহিম বা ডিচকাছটো আমাৰ কেনেকুৱা হয় প্ৰগ্ৰেমত যাওঁতে তমুক তমুক তো আমি সব জানো বুঝিছো আমার মাদার এক কোন এটা ডিপ কেসে মিউজিক করে মই মিউজিক কর প্রিয়াঙ্কও মিউজিক করে হ্যাঁ আমি তিনটা অ্যারেঞ্জার তিনটা কিন্তু এটা ফ্যামিলি এটা হাউসত আমি কাম করি আছো জুবিন জুবিন দালৰ বজাই আছো অত বছৰে কিন্তু আমার মাজত কোনো ধৰণৰ জেলাস নাই কিটো বহুত ডাঙৰ কথা কোনো এক কোন নাই মানে ই যদি কিবা এটা পালে ডিপ কেসে মুক কৰো আৰু এই গানটো যে এটো টোন লগাইছা এটো ভাল লাগিছে দিবাছন মই তাক কও আৰু এটো বস্তু লৈছে দিবাছন দি দি হেতু ক্ষেত্ৰত কিন্তু মই জুবিন দা লাকি বুলি কও

আহি পেলাই ফটো উঠি আহি জুবিন দাক দেখাই জুবিন দা আপোনাৰ কাৰণে বাৰ্থডে কেক কাটিছোঁ দাদা আপোনাৰ নামত মই ৰেষ্টুৰেণ্ট খুলিছোঁ দাদা আপোনাৰ নামত মই অমুক কৰিছোঁ দাদা আপোনাক মই পিঠি ডাকি ল'লোঁ দাদা আপোনাক মই বুকু ঢাকি ল'লোঁ এইবিলাক কোৱা কথা তেওঁলোকো ভালেই পায় মই তেওঁলোকক বেয়া পাওঁ বুলি ন ৰাজাদাৰে কোনোদিন ক'ব যোৱা নাই জুবিন তোমাৰ কাৰণে মই চাকি দিছোঁ আজি তোমাৰ কাৰণে মই শৰাই দিছোঁ আজি নকয় কিন্তু মই জানো এদিন দুদিন মোক কৈছিল আজি এনেকৈ চাকি গছ দিব লাগিব তাৰ গাটো বেয়া হৈ আছে যে অমুকতমুক কেতিয়াও মই যে তই আজি আহোঁতে মোক কৈছিলি তহঁতৰ জুবিন গাৰ্গৰ জুবিনদাৰ শ্ব' নাথাকিলে তহঁত চাগে ব্যস্ততা নাথাকে নহ'লেতো তহঁতে বিজি হৈ থাকো ন নহয় ৰাজাদ ৰাজাদাদা মানে নাযায়েই যেতিয়া গান কিবা বজাবলৈ আছে জুবিন দাই মাতিলে ৰাজা আহিবা সেইদিনাখন গ'ল প্ৰফেচনেলি গ'লে বজালে গুচি আহিল এনেই যে যাই জুবিন দাৰ লগত বহি ঘণ্টা এঘণ্টা বহি আড্ডা মাৰি ভাত পানী খাই আহা আমাৰ গ্ৰুপৰ এটা মানুহকো মই নেদেখোঁ তহঁতি সদায় সৃষ্টিৰ লগত জড়িত হৈ থাকক নহয় আমি ইচ্ছা কৰোঁ যে ইভিনিং সদায় আমি লগ হৈ জুবিনদাৰ তাতে বহি এঘণ্টা এঘণ্টা আড্ডা মাৰিব পাৰোঁ কেতিয়াও নবহোঁ কিন্তু মই মই এজ এ টেকনিছিয়ান মই তাতে আহোঁ মই যে ক'লোঁ হেণ্ডছ প্ৰথমে কৈছোঁ যে মই হেণ্ড হৈ থাকিব বিচাৰোঁ চব গোটেই কথাখিনিত মই হেণ্ডছে কিন্তু এতিয়াও কৈছোঁ মই এজ এ হেঞ্চ তাতে আহোঁ আৰু এজ এ প্ৰফেশ্যন মিউজিক কৰিবলৈ আমি গোটেইকেইটা একেলগে ষ্টেজত যাওঁ বজাবলৈ আমি আমাক কেতিয়াও দেখা নাই বেয়া তাতে কোনোবা বেলেগ বেলেগ মানুহ দেখা নাই আৰু সদায় মই নতুন দেখা জানিছো জানিছো আৰু এইটোত কিন্তু ৰাজাদ এটা নতুন দিশ উন্মোচিত হৈছে যে মানুহগৰাকীকতো আপোনাক মানুহে আপুনি আপোনাৰ যিখিনি উপহাৰ দি আছে সকলোৱে জানেই কিন্তু এই দিশটো মানে কোনোবাই কাৰোবাৰ বাবে প্ৰাৰ্থনা কৰাটো সেইটো খুব কম আৰু সেইটো ক্ষেত্ৰত আপুনি হয় আপুনি যদি জুবিন গাৰ্গৰ বাবে প্ৰাৰ্থনা কৰিছে সেইটো আমাৰ সহযাত্ৰীসকলেও তেখেতক থেংক ইউ এটা দিব লাগে কাৰণ জুবিন গাৰ্গ ঠিক আছে তেওঁৰ পৰা বহুত শিকিছে কাৰণে মই ওলাইছো ন আৰু জুবিন গাৰ্গ ঠিক হৈ থকা মানে সুস্থভাৱে ধুনীয়াকৈ থকা মানে জাতিটোৰ বাবে ভাল নহয় জানো অসমৰ সংগীত সংগীত জগতখনৰ কাৰণে গতিকে এইটো থেংক ইউটো আমাৰ ফালৰ পৰা ন ৰাজাদাই চুকাফা বুলি কৈছে অকণমান জোকাইছেকাফা নামটো আমি ৰাখিছোঁ মা স্বৰ্ণভাজনী বৰুৱা মাই লিখা গীত আৰু ক্লাছ ছেভেনত মই গীতটো মই নিজে সুৰ কৰিছিলোঁ বহুতো সৰুতে ফাংচন বিলাকত গাই ফুৰিছিলোঁ সেই নামটো মোৰ আইচেংফা যেনেকে মানে গীত এটি তই চেষ্টা কৰোঁ অকণমান সহ্য কৰি শুনক আৰু গীতটো নহয় নিজৰ নিশ্চয় নিজে গান গোৱাৰ নিচিনা হৈছে ন আজি বাট মই সুবিধাটো পাইছো নাই আচলতে অকণমান বাদ্য যন্ত্ৰ এইটো মানে কি মোটামুটি আমি তোৰ শ্ব'টো একদম হাফ হেৰিত পাইছোঁ নেকি ইণ্টাৰভেল টাইম পাইছোঁ নেকি হয়নে তেতিয়াহ'লে এতিয়া বা আমি হ'ল আৰু দেই গানটো গাওঁ ৰ স্কেল মানে এইটো কোনটোত ভাল লাগে মই মানে চি স্কেলৰ বাহিৰে বেলেগ নাজানো হয়নে এইটো কথা কোনো চবেই বিশ্বাস কৰিব আৰু দেই যে জানো মাইনৰ ডি মেজৰত চি কি আছিলে সেইটো চি নে কি আছিলে এনেই এতিয়া তোক মই এইটো মই এইটো এইটো ট্ৰেন্সপ'জ কৰা আছে অলপ চাচোন এইটো

উপজা তি রে শুকা পায় বাধি গল জি উপজা তি রে সুকা পায় বাধি গল যুগমিয়া প্রীতি রে না জি ও

নিজে লিখা মায়ে লিখা নিজে সুৰকাৰ প্ৰায় পোন্ধৰটামান গীত আছে নহয় তই ৰেকৰ্ড কেইটা এটাই কৰিলো সেইটোৱে মই সুধিছো এটা কৰিছো অনুভৱ মোৰটোৱে আৰু এটা গান কৰি থৈ ঠিক আছে এইটো আজি অন কেমেৰা এইটো গানতো ৰাজা দা থাকিবই তই গোটেইখিনি মিউজিক কৰিব চ' ডান আৰু সেইটো আজি কথা দিছোঁ ঠিক আছে অ'কে অ'কে এতিয়া গতিকে আমি আকৌ মানে কথোপকথনৰ মাজলৈ যাম আমি সাক্ষাৎকাৰ ল'ম হ'ব দিয়ক চ' ৰাজাদা আৰু শেখৰ আমাৰ চাগে সহযাত্ৰীসকলে আমাৰ এই ছেগমেণ্টটো ভাল পালে নহয় জানো আশা কৰোঁ গতিকে এতিয়া আকৌ অকণমান কথাৰ মাজলৈ যাওঁ অকণমান জুবিনদাৰ প্ৰসংগলৈ আহোঁ দেই জুবিন দাৰ লগত বাদ্যসংগত কৰোঁ কৰোঁতে আৰু বাকী অন্য শিল্পীৰ লগত সংগত কৰোঁতে সেই পৰিৱেশটোৰ অকণমান কেতিয়াবা পাৰ্থক্য অনুভৱ কৰে নেকি কাৰণ অঁ জুবিন দমণ খেয়ালী স্বভাৱৰ বিন্দাছ যিটো স্বভাৱ তেখেতৰ বাবে বিভিন্ন ধৰণৰ পৰিৱেশৰ সৃষ্টি হয় মাজে সময়ে তো তেনেকুৱা ধৰণৰ সেই সময়ছোৱাত আপোনালোকৰ কেনে অনুভৱ হয় সেই অকণমান অভিজ্ঞতাটো লাগে অনুভৱটো লাগে দুয়োমুখৰ পৰাই শুনিম নাই আচলতে গোটেই দুটা বস্তু থাকে স্থিতি আৰু পৰিস্থিতি স্থিতিটো মই পৰিস্থিতিটো বাকী ঘটি থকা ঘটনাখিনি মই কেনেকৈ লৈছোঁ যিকোনো ঘটনাই ঘটিব পাৰে তাৰ কাৰণে সাজু থাকোঁ আচলতে গতিকে সেইকাৰণে এতিয়া ভয় বা কিবা হ'ব বুলি ভয় নালাগে তাৰমানে কিবা হ'লে চাম আৰু যি হয় পৰিস্থিতি কিবা বেয়া হ'লে দেখা যাব কিন্তু আজিলৈকে তেনেকুৱা হোৱা নাই বহুত ডাঙৰ ঘটনা একো হোৱা নাই যি হৈছে খেয়ালী মন মানে তাৰে এটা মই এখন কৈছো জুবিনদাৰ শ্ব'টোত গামোচাখন যে দলিয়াই দিছিল সেই শ্ব'টোতো আপোনালোক আছিলেই তাৰ কাৰণটো তেখেতে কৈছে যে সেইখন আচলতে অসমৰ শিপিনীয়ে বোৱা গামোচা নাছিল মই দিগদাৰ পাইছো সেইখনে হেৰি কৰি সেইকাৰণে পেলাই দিলে

জড়িত মানুহখিনি কনফিডেণ্ট থাকিব লাগিব চ' এজন এটা অনুষ্ঠানৰ লগত আমি জড়িত কাৰণে আমি অ'ভাৰ কনফিডেঞ্চত থাকোঁ বিকজ ৰাজাদ চাগে ফিল কৰে এটা বস্তু জুবিন দাৰ লগত টুৱেণ্টি ফ'ৰ আৱাৰ্ছ থকা বুলি ক'লে ভুল নহয় মোৰ থাকোৱেই ফিল নহয় যে জুবিন গাৰ্গৰ লগত আছোঁ কেতিয়া ফিল হৈ যোৱা নাই যেতিয়া ষ্টেজত থাকোঁ

ফূৰ্তিতে আহিছেনে দুখতে আহিছে আমাৰ সেইটো ফিল নহয় এই জুবিন দা আহিছে দেই কিন্তু তাৰ আগত জুবিন দাকে আমি ষ্টুডিঅ'ত মই কিবা এটা কৈছোঁ আপুনি ভাতটো খাওক না খুৱাওক না সেনেকৈ কোৱা মানুহটোক জুবিন দা আহিছে বুলি ক'লে ইমান আমি হেৰি হ'ব নালাগে কিন্তু সেইখিনি টাইমত আমাৰ কিবা এটা হৈ যায় সেইখিনি টাইমত আৰু জুবিন দাইও জুবিন দাই কোৱা নাই চাগে ক'তো জুবিন দাই কিন্তু নিজে চাগে ফিল কৰে কোনোবা এটা জেগাত জুবিন দাৰ কিবা এটা অদ্ভুত কিবা এটা হেৰি আছে মানুহটো অকণমান আগত বেলেগ আছিলকে ষ্টেজত উঠাৰ পিছত মাইক্ৰিন্ধেলি চেঞ্জ সেইখিনি আমিও নহয় মই কোৱা নাই যে জুবিন গাৰ্গাক দা কি গাব এনেকুৱা এটাই নহয় কিন্তু আমাৰ মানে এনেকুৱা হৈ যায় ন বস্তুটো কিবা কেতিয়াও প্লেন নহয় আমাৰ শ্ব'টো আমাক বহুতে সোধে আপোনাক বিহুৰ আগত ৰিহাৰ্চেল কৰিছেনে আমাৰ এদিন হোৱা নাই আজিলৈকে কি গাব ফাৰ্ষ্ট চংটো আমি কেতিয়াও নাজানো অদ্ভুত গান এটা আহি কৈ দিয়ে কেতিয়াবা আজি লতা মংগেশ দাৰ লগত বজোৱাটো

এই যে মই তোক দেখি আহিছোঁ তই মিউজিকৰ প্ৰতিটো কিমান মিউজিক লাভটো কিমান বেছি প্ৰত্যেকেই ভাবে ন জুবিন গাৰ্গৰ লগত অকণমান কিবা এটা বজাব পাৰিলে মানে বাদ্যযন্ত্ৰীসকলে সেইটো ভাবিব বা বেলেগে গায়কসকলে ভাবিব একেলগে এটা গাবলৈ পোৱাহেঁতেন তই আজিৰ ডেটত তোৰ সেই সপোনটো পূৰ হ'ল কেনেকুৱা লাগে তোৰ কেনেকুৱা লাগে বুলি ক'ম মানে মাজে মাজে ভাবিলে এনেকুৱা লাগিলে সেইটোৱে কৈছো যে তেতিয়া তেতিয়াও মোৰ এখন জুবিন গাৰ অনামিকাৰ ফটো এখন আছিল যে চশমা পিন্ধি চশমাত কেটখনৰ লগত এখন ফটো দিছিল সেই ফটোখন মোৰ তাত আছিলেই একদম তেতিয়া যে কাঠৰ আল মাৰি যে থাকা আগত কিতাপ চিতাপ তাতে থৈ দিয়া জুবিন গাৰ্গ এতিয়াও চাগে বহুতৰে সপোনে হৈ আছে মানে এটা ভগৱান আমাৰ কাৰণেও ডেফিনেটলি সেনেকুৱাই ষ্টীল তাৰপিছত যেতিয়া তেওঁৰ লগত ক্ল'জ হ'লো তেওঁৰ লগত বজাওঁ কিছুমান মোৰতো বহুত ডাঙৰ গেপ আছে এতিয়াও মই তেওঁ আগতে কওঁ যে মানে যদিও ইমান একেলগে আছোঁ মই বহুত ডাঙৰ গেপত থাকোঁ কিন্তু বুজি পাইছেনে এটা গেপ মেইনটেইন হৈ থাকে তাৰমানে মই হঠাৎ ক'ৰবাত দেখিলেই চিঞৰ মাৰি নিদিওঁ ষ্টেজত উঠি আহিলে মই পটককৈ কিবা এটা কৰি নিদিওঁ মই চিটুৱেশ্যন চাইহে সোধোঁ

বা কি লিজেন এজনৰ লগত আছোঁ ন নিজকে মানে আজি আমি গাড়ীখন লৈ আহিলে ৰাজাদাটো ৰাজাদাৰ নাম ল'লেও আমি আজিলৈকে ৰাজাদা যদি গাড়ীত বহে এটা জমনি আৰু এটা ইণ্টাৰেষ্টিং কথা কওঁ আমি গাড়ীত আমাৰ গাড়ীত তিনিটা তিনিটা মিউজিচিয়ান যাওঁ প্ৰগ্ৰেমত তিনিটা তিনিটা যাওঁ আৰু আমি সৰুকেইটা এখনত ডাঙৰকেইটা এখনত ডাঙৰকেইটা মানে এইটো বুঢ়াফাই বুলি কওঁ আৰু এটা এটা আমাৰ প্ৰিয়াংকু ৰেচৱ এটা দিশ দিগন্ত দা ৰাজাদা আৰু এখনত পাৰ্থদা এনেকে যায় ত' ৰাজাদ যিখন গাড়ীত থাকিব ট'লগে পইচাই দিব নালাগে যেতিয়া টলগেটত যেতিয়া যে এটা যে বাইপাছ ৰাস্তা যে চাগে ৰাজাদাই কেতিয়াও নকয় কিন্তু সেইটো দি যা বুলি টল দি পেলাই যা ড্ৰাইভাৰে কেতিয়াবা এই ৰাজাদা দা বহিছে আমিও কেতিয়াবা কয় ৰাজা দা বহিছে এতিয়া চিন্তা নাই চাদেদি গ'লে সুবিধা ন তই অ মানে এনেকৈ গাড়ীখন খুলি দিয়ে কোন এ দাদা ভাল নাই দাদা অমুক তমুক কৰি দিয়ে সেইটো এতিয়া আমাৰ ক্ষেত্ৰতো হৈছে প্ৰায় মানে এনে গ'লে অ' দাদা যাওক সেনেকুৱা সেইটো কিন্তু জুবিন দাৰ কাৰণে হৈছে আজি আমাক আমি কি কাম কৰি আছোঁ ৰাজাদো জানেই মই বিশেষকৈ মই কি কাম কৰি আছোঁ কি কৰি আছোঁ সেইটো চাগে বহুত কম মানুহে জানে বা যিখিনি জানে জানে আৰু মিউজিক কিন্তু জুবিন দাৰ লগত বাদ্য বজাওঁ সংগীত সংগীত সেইটো হিচাপে জানে আৰু সেইটো নৰ্মেল পিপলেও জানে এডমিনিষ্ট্ৰেশ্যনৰ এনেকেই জানে সেইকাৰণে আমাৰ আকৌ এতিয়া মোৰ এটা প্ৰব্লেম হৈছে আকৌ এতিয়া গাড়ীখন লৈ আহোঁ কোনোবা এটাই স্কুটি দি পেলাই দিলে মাৰি গ'ল বাম্পাৰটো এৰাই কিমান টকা যাব টকা পাঁচ হাজাৰটো যাবই খংটো উঠিছে দৰ্জ এখন খুলি মাৰিবই গৈছোঁ আৰু মোৰ মুখটো আগৰ যাই পেলাই দাদা ভালনে প্ৰগ্ৰেম কেতিয়া আছে আপোনাক সেইখিনি এখন টিভিত দি গ'ল এতিয়া তাক তাৰ চৰাবি নে বেয়াকৈ কৰোঁ এইফালে পকেটত হাতটো দিছোঁ পাঁচ হাজাৰ টকা গ'ল ভাই ভাইটি ভালকৈ বাইকখন চলাবা বুলি কৈ পেলাই আৰু গাড়ীখনত বহি দিওঁ আছে তাৰমানে অসুবিধাও আছে ক'ৰবাত দোকান এখনত গ'লে বাৰ্গেনিং কৰিবলৈ অলপ প্ৰব্লেম হৈ যায় যোৱালৈ দাদা আহিছে আহক এক যে এইটো চাৰ্ট লৈ যাওক এইটো চাৰ্ট লৈ যাওক বুলি কৈ পেলাই এশ বাহমান দি দিলে এতিয়া তই ক'ব নোৱাৰ নহয় এটাহে লাগে মোক মোক দুশ টকা লাগিছিল তিকে নাযাওঁৱেই জুবিনাৰো মন যায় বহিব চিঙা এটা খাব চাহ একাপ খাব বহা লগে লগে অনুষ্ঠান এটা যোৱাৰ পিছত দাদাই মানে সেইকাৰণে জুবিন দাই ইয়াক কৈ গৈছিলে কেতিয়াবা মই বোলে মা মাকৰ মা তেখেতৰ মাৰ কথা সোধোতে কৈছিলে মই মাক বোলে এবাৰ সোধোঁ চবতে মোক যে আলু বা নিমখ নিমখ বুলি কৈছে তেখেতে নিজক নহ'লেই নহয় তো মই কেতিয়াবা ভাবোঁ তই মানে কি যজা জন্ম নিদিলি কেলে মানে এটা কি অঁ সেইটো কথা তো যিয়ে নহয় কথাৰ মাজত আৰু এটা সুধোঁ ৰাজাদাই প্ৰথম জুবিন গাৰ্গৰ লগত কেতিয়া কোনখন ষ্টেজ শ্বেয়াৰ কৰিছিলে এই সেইটো ক'বলৈ বৰ দিগদাৰ তাৰমানে মই যেতিয়া প্ৰথম লগ পালোঁ মই বেলেগৰ লগত বজাবলৈ গৈছিলোঁ জুবিনৰ পেহীয়েকৰ ছোৱালী গীতাঞ্জলি অধ্যাপক আগত অধ্যাপক আছিলে এতিয়া সেই ক্লাছিকেলিষ্ট প্ৰজ্ঞান বৰুৱাই বিয়া কৰাই আছে ভকেলিষ্ট তাইৰ লগত বজাবলৈ গৈছিলোঁ জুবিনত তেতিয়া যোৰহাটৰ বঙালপুখুৰীত ঘৰ আছিলে তাতে ঘৰ বনাইছিলে আৰু তাৰ বঙালপুখুৰীত তাহাঁতৰ ঘৰৰ ওচৰতে ঠিক খুব কম্পিটিশ্যন হয় বঙালপুখুৰী নাট্য মন্দিৰত তেতিয়া গীতাঞ্জলি খুব ধুনীয়া গায় খুব ভাল গাইছিলে তাই এই বজাবলৈ গৈছিলোঁ আৰু তেতিয়া সেইদিনাখন জুবিনে মোক তলৰ পৰা মাতি আছিলে মই কিন্তু ষ্টেজত বজাই আছোঁ তেতিয়া তাইৰ লগত তাইৰ লগতে বজাই আছোঁ এনেই আহিলোঁ আৰু গৈছে তোমাৰ ঘৰ ক'ত বোলো বালি গাওঁ আৰু গীতাঞ্জলি গীতুহঁতৰ ঘৰৰ ওচৰতে গীতু বুলি কওঁ তুমি আহিবাচোন আমাৰ ঘৰলৈ মোৰ তাইৰ লগতে আহিবা তাই মোৰ পেহী ছোৱালী পুৰা হাই পৰা চশমা আৰু গা ধুই আহিছে দীঘল চুলি সেইটো এইটি নাইনৰ মই মেট্ৰিক দি উঠিছোঁ মেট্ৰিক দি পেলাই সেই জুলাই মাহ মানে হেৰি মাহত বন্ধত পূৰা কম্পিটিশ্যন থাকে যোৰহাটত মানে সেইটো উদ্লিমলি পৰিৱেশ আৰু যোৰহাটৰ কথা মাজে মাজে ওলাই যায় মুখত সেই তেতিয়াৰ পৰা মানে বিভিন্ন চিটুৱেশ্যন পাৰ হৈছে এই কাৰোবাৰ ঘৰত বজাবলৈ গৈছে একেলগে তেতিয়াই যোৰহাটত কৰাশ বজাওঁ কৰাচ বজাই এনেকুৱা হৈছে আমাক পইচা নিদিলে তাহাঁতক পঞ্চাছ টকা নে পঁয়ত্ৰিছ টকাকৈ দিলে সেই সেই সময়ৰ কথা কৈছোঁ আৰু সেইবিলাক এই লীনা বেজবৰুৱা বাইদেউ আছিলে খুব ধুনীয়াকৈ তেওঁলোকৰ ঘৰত খুব ধুনীয়া চব ইনষ্ট্ৰুমেণ্ট থাকে তালৈ যাওঁ তাত বজোৱা হয় এতিয়া প্ৰফেচনেলি ষ্টেজ কেতিয়া বুজাইছিলোঁ ক'বলৈ বৰ দিগদাৰ আচলতে মানে যোৰহাটত তেতিয়া কি হয় জুবিনীয়া লাহে লাহে প্ৰগ্ৰেম কৰিবলৈ আৰম্ভ কৰিলে কেচে তোলোৱা আগত মাতটো বিৰাট ধুনীয়া আমি বেলেগৰ লগত বজাবলৈ যাওঁতে অঁ বেলেগৰ লগত বজাবলৈ যাওঁতে যোৰহাট ৰেডিঅ'ত নীলু চক্ৰৱৰ্তী ছাৰ তেখেতে শুনি পেলাই সুধিছিলে যে কোনে গাই আছে বকুল ফুলৰ দৰে বুলি এটা গান গাই আছিলে অঁ এই উৎফল দাস হৈছিলে আমি তেতিয়া কথা চাচিনে লগে লগে ডেট এটা দিছিলে যোৰহাটত তাৰ তেওঁৰ ছটা গান ৰেকৰ্ড কিন্তু ছটা গান নকৰিলে তিনিটা গান ৰেকৰ্ড হৈছিলে আৰু চব তবলাতে বজাইছিলোঁ যেতিয়া চাৰি পাঁচজন মিউজিয়ান গৈছিলোঁ বেলেগ বেলেগ যোৰহাটত ৰাম চাম নাই ৰেডিঅ' ৰেকৰ্ডিংহে তবলাতে গৈছিলে সেইটো চাগৈ নাইণ্টি মানৰ কথা নাইণ্টি সময় আৰু আপোনালোকৰ কেনেকৈ মই দুয়োগৰাকীকে সুধোঁ জুবিন গাৰ্গৰ কোনকেইটা গানত বেছি ভাল লাগে আপোনালোকে এনজয় কৰে কোনকেইটা গীত ভাল লাগে গানবোৰ তেওঁ ৰিডিম প্লেয়াৰ ন ৰিডমবিলাক বৰ ধুনীয়া বনায় নিজে যিবিলাক ৰিডম বনাইছে বহুত ধুনীয়া বনাইছে এন্ধাৰ হ'ব নোৱাৰা গানটো একদম আনকমন পেটাৰ্ণ ৰিডম যিটো মানে ভাবিব নোৱাৰে অসমত সেই সময়ত তেওঁ কৰাটো ৰিডম প্লেয়াৰ তেওঁ কৈ দিয়ে মোক এইবাৰ সাধাৰণতে এটা গানৰ কথা ক'লে ন তুমি চলেজাবিলটো আছে মাজে মাজে আছে কিন্তু ঢোলটো ধৰিব নোৱাৰি এইবাৰ হঠাৎ প্ৰেক্টিচত ক'লো যেনে মোক গোটেই গানটোত লাগে কিন্তু তাতে দাদা যে অৰিজিনেলি আমাৰ মুখেদি কৈ দিয়ে মই তোক মোবাইলত শুনাব পাৰোঁ মোক গাইড দিয়ে ৰাতি মই যে ক'লো ব্ৰেইনটো চলি থাকে ঘপককৈ মনত আহিল কিবা এটা পেটাৰ্ণ গান এটা আহিলেদি মোক গোটেইটো নিজে মোবাইলটোত ৰেকৰ্ড কৰে মই ভয় খাই যাওঁ মানে ভইচ কল ভইচ মেছেজ এটা আহে কিবা এটা ক'লে কৈ পেলাই গান এটা বনাই আছো মই কৈ সেইটো আহিব নিজৰ নাই একদম নলয় আৰু দাদাই গাইডটো যেতিয়া গায় নানা নানাকে বহুত বেছি ভাল লাগি থাকে তেতিয়াই গান গান লাগি থাকে জুবিনদাৰ এইটো তই ফিল কৰিবি জুবিনদাৰ উইডাউট মিউজিক উইডাউট ইনষ্ট্ৰুমেণ্টটো যদি নহয় ইমান বেলেগ হৈ যায় সেইকাৰণে কোনটো গান ভাল লাগে এনজয় কৰে আৰু আমাক ইমান ফ্ৰীডম দিয়ে এইটো ৰাজাদাই ক'ব ছিংগাৰে সেনেকুৱা ফ্ৰীডম কম দিয়ে মিউজিচিয়ানক বিৰাট ফ্ৰীডম জুবিন দাৰ কোনো ৰেষ্ট্ৰিকচন নাই যে আৰু এনেকুৱা নহয় যে এইটো গানত তই এনেকেই বজাব লাগিব এইটো কিয় নবজালি আজিলৈকে কোৱা নুশুনিলো

ইমান ধুনীয়া তালৰ জ্ঞান আছে ৰিডম প্লেয়াৰ যে সেইটো তালতে গানটোকে শেষ কৰি থাকোঁ সেইকাৰণে আমি ফুল এনজয় কৰি থাকোঁ প্ৰত্যেকটো গানত এতিয়া মই তেনেধৰণে জুবিনদাৰ কথা বাৰু আমি পাতি গৈ আছোঁ তাৰ মাজতে আপোনালোকৰ নিজৰ নিজৰ ওচৰত দুটামান কথা জানিব মন গৈছে এই যে আগৰ সময়ত ৰেকৰ্ডিং কৰিলে গান এটা ষ্টুডিঅ'ত গায়ক গায়িক সোমাইছোঁ বা যোৰহাটত যেতিয়া ষ্টুডিঅ' হৈছে বজাইছোঁ তেতিয়া সেই হেৰি আহি গ'ল আগত কি আছিলে ইলেভেন সৰু মেচিন এটা সেইটো আহি গ'ল মই যেতিয়া ৰেকৰ্ডিং লাইনত ৰেকৰ্ডিং বজাব লৈছিলোঁ তাৰ আগতে মই কম্পিটিশ্যন বজাই ফলো সেই কিন্তু মই কৈছো যে গায়ক গায়িকাজনে গাই আছে সেইফালে বিহু যি যে ক'লে সেইটো সেনেকেই হয় খালি

টিভিউজ ডাঙৰ আছিল এতিয়া এটা সৰু ডাঙৰ ষ্টুডিঅ' বহুত কমেই আছে এতিয়া মানে গোটেইখিনি মিউজিয়ান টেকনলজি বেলেগ হৈ গ'ল ন এতিয়া সেইকাৰণে গীটাৰখন বজাম এটা এটা পাৰ্ট পাৰ্ট হয় আৰু এতিয়া কিন্তু বহুত কাম হয় মই জানো দেখিছো চাইছো বম্বে চুম্বে বহুত ধৰণৰ কৰে মানুহ আজিকালি কাণৰ বস্তুটো বেলেগ হৈ গ'ল ন মানুহে শুনে বেলেগ গাড়ীখনৰ যোনটো মিউজিক চিষ্টেম থাকে গাড়ীখনৰ যাম যদি দহ লাখ টকা দুই লাখ টকাৰ মিউজিক চিষ্টেমে থাকে চ' মানে মানুহ ইমান চেঞ্চিটিভ আজিকালি গানটো শুনোতে একদম উশাহটোলৈকে শুনে যোনে গান নাগায় সিও উশাহটোলৈকে শুনে মানে এইটো এইটো ভাল লগা নাই উশাহটো ভালকৈ লোৱা নাই বেছিকৈ লৈছে চাউণ্ডটো বেছি কিন্তু মানুহক পাৰফেকশ্যন দিবলৈ যাওঁতে টেকন'লজিটি মানে বহুত হাইটেক হৈছে এইটো বাধ্য এতিয়া য়েছ যিয়ে নহওক আমাৰ বহু সময় হ'ল আচলতে এই সময়টো আৰু প্ৰয়োজন আছিলে ইমান জানিবলগীয়া কথা আছে কিন্তু আমাৰ এটা অঁ নহয় কথা আধৰুৱাই হৈ ৰ'ল কিন্তু দীঘলীয়া হ'লেও মই ভাবোঁ অনুষ্ঠানটোৰ পৰা বহুখিনি কথা নজনা কথাও জানিছে আৰু এওঁলোক দুগৰাকী শিল্পীক মই ধন্য আমাৰ ৰেণ্মৌবাসী ধন্য যে আজি পাইছোঁ ইমান সততে বিচাৰি থাউকতে আৰু কথাখিনিতো সদায় থাকি যাবই একেবাৰে শেষত মই শেষৰ ফাললৈ আহিছোঁ দুটা লাইন আখৰেও লিখি থৈ যাব লাগিব মৰম দি থৈ যাব লাগিব চ' আপোনালোকে কিবা এটা লিখি দিয়ক ইয়াত একেবাৰে শেষত আহি কেনেকুৱা লাগিলে থেংক ইউ মই একে লগতে একেটা উশাহতে একেটা আপাহতে শেখৰকো দিওঁ আপাহতে মোৰতকে <laughs> <laughs> <laughs>

আৰু আহিলে যে সেইটো বহুত ডাঙৰ কথা আৰু অকণমান ভাবিছিলো আমাৰ কথাখিনি অকণমান ব্যতিক্ৰম হওক মই আৰম্ভণিতে কৈছোঁ আৰু সেয়া হৈছে গতিকে আকৌ বিচাৰিম কেতিয়াবা আৰু আপোনালোকৰ লগৰ বাকী কেইগৰাকীও আছে নহয় গোপনে ক'ব যে অনুষ্ঠানটো ভাল লাগিলে গতিকে তহঁতি যাম আছোঁ সেয়া এতিয়া মই শেষৰ হেনো কেনেকুৱা পালে সেইটো শুনি লওঁ আৰু শেষটো ন আখৰকেইটা ধুনীয়াই দেখোন তোৰ বাখৰৰ দৰে দেখোন তোৰ কেনেকুৱা লাগিলে আহি সেইটো ক থেংক ইউ বঢ়িয়া লাগিল গ্ৰীণ টিটো বেছি ভাল লাগিল ইউনিটটো ইমান ধুনীয়া পাৰফেক্ট আচলতে এইটো আৰু অলপ

ৰবি শংকৰ তাৰপিত আমাৰ পবিত্ৰতুন তিনিজন নাম ইমান ধুনীয়া নামটো পাহৰি যাওঁ

এইটোৱে এইটো হৈছে যাত্ৰা এইটো ৰেন মৌ ৰেন মানে টাই ভাষাত ঘৰ মৌ মানে হৈছে নতুন মানে নতুন ঘৰ হে ন অঁ য় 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 য়েছ নিহাৰ আছে তাৰপিছত আৰু চিৰঞ্জিত আছিল ন অ'কে ত' এইখিনি আমাৰ অঁ বেদান্তেদান্ত বেদান্ত ওলাই গৈছে বেদান্তৰ কিবা এটা কাম আছে চ' ইমান ব্যস্ত সিহঁত আৰু সিহঁত নাথাকিলেও মোৰ মানে মই একদম খেলি মেলি হৈ যায় গতিকে কোনোবা এটা নাথাকিলে ইটোৱেই তোক মিলাই ত' মোৰ তেনেকৈ কামখিনি হৈ আছে মোৰ পৰিয়ালটো চ' এতিয়া কথা হ'ল আৰু এটা এই যে আহিলে এটা নিয়ম আছে সৰু সৰু উপহাৰ দুটি এইটোৰ চিন হিচাপে মৰমৰ পঢ়া হিচাপে দুয়োজনলৈ আগবঢ়াইছো এবাৰ মাত্ৰ আপোনালোকৰ ফালৰ পৰা অনুষ্ঠানটো উপভোগ কৰিবৰ বাবে আমাৰ সহযাত্ৰীসকলকে অন কেমেৰা কৰি দিয়ক নাই কথা নাই সহযাত্ৰীসকল আপোনালোকে অনুষ্ঠানটো চাব আৰু যিহেতু অনুষ্ঠানটো চোৱাৰ এটা মানে এনেকৈ কোৱাৰ এটা উদ্দেশ্য থাকে আপোনালোকে ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু লাইক কৰিব

ঠিক কৰিব পাৰিব বা আৰু কিবা যদি আপোনালোকৰ চাবলৈ কাৰোবাক মনো আছে সেইটো আপোনালোকে সকলোৱে চাওক ভালকৈ ছাবস্ক্ৰাইব কৰক বাছ সেইটোৱে আৰু আৰু গোটেই টিমটোলৈ মোৰ মানে শুভেচ্ছা থাকিল আৰু আগবাঢ়ি যাওক থেংক ইউ চ' মাছ আৰু এইটো একদম মনৰ পৰা এটা নমস্কাৰ আৰু মই ভাবোঁ দীঘলীয়া হ'লেও মানে আমাৰ অনুষ্ঠানটো উপভোগ্য হৈছে আৰু আকৌ এবাৰ নতুন এটা খণ্ডলৈ আহিম তেতিয়ালৈকে আপোনালোকে কুশলে থাকক হাঁহি থাকক ষ্টেই টিউন যাত্ৰা উইড আই চিংফা